अहार पिसत मानुबले देखा पाइछे नदी दि जाय आसे पुरुहुरु बच्चा बिलाके पानी खेलि आसे हेबिलाके टानि आनसे पुतला बुली फपसे उस्तो तार पिसत छाय माइक मान छक्केटा दाउरी कान उपर उठछे उधार पिसत मानुहे हल्ला लागि कुरपुर आहि फाहि मान मान तेने को हल्ला लागाते तार पिसत पुलिस आहि लइ आइ दिने छाइछु तासरे फुरी आसे किय छाइछु पुरुहुरु बच्चा बुली खाइछे ओइ पर नदी पुरा উটি আইছে রে আছে আছে কোন হয় কিবা গম পাই না কোন হয় গম পাইছ না এই কিবা না শুনলাম শুনলাম কেরে হয় চাগে লড়া বিলাগে কি হইছে এবলে মরা বাসি আইছে ও রাখিব মনে কেরা 7টা বাজে টাইম তাইছ তাহলে এতে টানে উড়াই তো পিছে লয় বিলা যুবতী না মহিলা সোয়ালে না মহিলা মহিলা মানো বয়সতে মানো বয়সতে মানো महिला এগৰাকী মানে ঘটাপাৰৰ ফলাপ উটি আহি আছে আহি থাকোঁতে ইয়াতে আমাৰ সেই ৰাতিপুৱাতে সৰু ল'ৰা ছোৱালী কিছু মানে মানে ল'ৰাবিলাকে পুতলা বুলি উঠাই দিছে উঠাই মানে ইয়াতে দলঙৰ ওচৰতে ৰাখিলে আমি আহি দেখিলোঁ যে মহিলাৰ মৃতদেহ হয় এইটো আৰু সেইফালৰ পৰা ঘটাপাৰৰ ফলাপ উটি আহিছে সেইখিনি বৰ্তমান মই জনা মতে আমাৰ ইয়াৰে নহয় এইটো ইয়াৰে নহয় ইয়াৰে মহিলা নহয় হয় ভেটাপাড়া ফালৰ পৰা আহিছে ইফালৰ পৰা সিফালে ক'ৰ হয় নাজানো আৰু।